আজি মই বনালো দুধ কচুৰে লোকেল চিকেনৰ এখন সুন্দৰ সোৱাদ লগা ভাজি। তো হেল্ল' এভৰিৱান, নমস্কাৰ খুলুমবাই, সকলোকে স্বাগতম জনালোঁ। মোৰ হাজবেণ্ডেও বোলে কেতিয়াও দুধ কচুৰে লোকেল মুৰ্গী খাই নাই পোৱা, সেয়েহে তাক ক'লোঁ লৈ আহিবৰ কাৰণে। সি সৰু চাইজত এটা লোকেল মুৰ্গী লৈ আহিলে। মই পৰিষ্কাৰকৈ ধুই লৈ নিমখ, হালধি, ৰেড চিলি পাউডাৰ আৰু মিঠাতেল লগতে নেমু চেপি এইখিনি ধুনীয়াকৈ মিক্স কৰি সানি লৈ এতিয়া মই ঢাকি ৰাখিম মোৰ কচুখিনি বাছি হোৱালৈ। এয়া হৈছে ঘৰৰে দুধ কচু, দেখিছেনে ইমান যে ডাঙৰ ডাঙৰ হৈছে। মই ইয়াতে এডাল দুধ কচুৰ ঠাৰি গোটেই দিম। এতিয়া দুধ কচুখিনি টুকুৰা টুকুৰ কৰি লৈ ধুনীয়াকৈ বাকলি এৰুৱাই লৈছোঁ। আৰু ইয়াৰে কাটাৰ ষ্টাইলো আছে দেই, যেনেবা তেনেবা কাটি বনালেও মাংসবিধৰ সোৱাদটো নাপাব, কাৰণ এই কচুবিধ যিমান বনালেও একেবাৰে কোমলি নাযায় বেলেগ কচুৰ দৰে। সেয়েহে মই পাতলা পাতলাকৈ ফালি লৈ দীঘল দীঘলকৈ কাটি ল'লোঁ। আৰু এইফালে মছলাৰ বাবে এচামুচ জিৰা, এচামুচ ধনিয়া গুটি ৰঙা কৰি ভাজি লৈ মই এইখিনি থেতেলিয়াই ল'লোঁ। আৰু এই ভাজিখন লোহাৰ কেৰাহীত বেছি সোৱাদ হয় বনালে, সেয়েহে মই লোহাৰ কেৰাহীটো গৰম কৰি লৈ পৰিমাণ মতে তেল দিলোঁ। লগতে দিলোঁ ডালচিনি, ইলাচি, লং, তেজপাত, গোটা জিৰা আৰু মিডিয়াম চাইজৰ 3টা পিঁয়াজ কাটি লোৱা, লগতে কেঁচা জলকীয়া আৰু আদা নহৰু থেতেলিয়াই লোৱা দি মছলাখিনি ধুনীয়াকৈ ভাজি ল'লোঁ। মছলাখিনি ভাজি লোৱা হোৱাৰ পিছত মই ইয়াতে এড কৰিলোঁ মেৰিনেট কৰি ৰখা চিকেনখিনি চাৰিওফালে লুটিয়াই পুটিয়াই ধুনীয়াকৈ লোৱাৰ পিছত মই এইখিনি ঢাকনি লগাই লগাই দুবাৰ ভাজি ল'লোঁ। যাৰ ওচৰত লোহাৰ কেৰাহী নাই তেওঁলোকে নন ষ্টিক কেৰাহীটো বনাব পাৰে। মাংসখিনি অধা ভজা হৈ যোৱাৰ পিছত মই ইয়াতে 2টা কাটি লোৱা আলু এড কৰিলোঁ। আলুটো পিছে অপচনেল হয়, নিদিলেও হয়, কিন্তু মই হাজবেণ্ডৰ বাবে দিবলগীয়া হ'ল, সি আলু খাই যিহেতু ভাল পায়। আলুখিনি 50% মান ভাজি লোৱাৰ পিছত মই এতিয়া ইয়াতে এড কৰিলোঁ 2টা কাটি ৰখা বিলাহীখিনি কোমলিবৰ বাবে আকৌ ঢাকনি লগাই দিলোঁ। এই ভাজিখন বনাবৰ কাৰণে আপোনালোকে বেছিকৈ ঢাকনি লগাব লাগিব আৰু ঢাকনি খুলিব লাগিব আৰু লৰাব লাগিব। বিলাহীখিনি কোমলি যোৱাৰ পিছত মই ইয়াতে জিৰা ধনিয়াৰ গুড়িখিনি দিলোঁ ভাজি ৰখা, আৰু লগতে গৰম মছলা পাউডাৰ আৰু থেতেলিয়াই লোৱা জালুকৰ গুড়ি অলপ। এতিয়া মছলাবোৰ চাৰিওফালে লগাকৈ ধুনীয়াকৈ লাৰি ল'লোঁ। এতিয়া দিবলৈ সময় হৈ গ'ল মোৰ কাটি ৰখা কচুখিনি। এতিয়া মই কচুখিনি দিলোঁ, একদম কেৰাহী ফুল হৈ গৈছে। অকণমান দি লাৰি লৈ আকৌ অকণমান বাকী ৰৈ যোৱা কচুখিনি আকৌ দি দিলোঁ। ফুল হ'লেও কথা নাই, অকণমান কোমলি গ'লে এইখিনি কমি যাব। এতিয়া হেতাৰে চাৰিওফালে লুটিয়াই পুটিয়াই দিয়াৰহে কথা আৰু। কচুখিনি দিয়াৰ পিছত মই ইয়াতে নিমখ এড কৰি দিলোঁ। নিমখখিনি দিয়াৰ পিছত অকণমান জলদি কোমলিও যাব, সেইকাৰণে নিমখখিনি এতিয়া দিলোঁ। চাৰিওফালে উৰাই ঘূৰাই লৰাই লোৱাৰ পিছত মই ইয়াতে ঢাকনি লগাই দিলোঁ। ঢাকনি লগাই পুনৰ আকৌ ঢাকনিখন খুলি চালোঁ। এয়া দেখিছে কেৰাহী ফুল হৈ যোৱা কচুখিনি কি ধুনীয়াকৈ কোমলি গৈছে, আৰু এয়া পানীও ওলাবলৈ ধৰিছে কচুৰ। অকণমান লুটিয়াই পুটিয়াই ধুনীয়াকৈ লাৰি দিয়াৰ পিছত আকৌ ঢাকনি লগাই দিলোঁ। এই ভাজিখন বনাবৰ কাৰণে আপোনালোকে কোনো ধৰণৰ এক্সট্ৰা পানী ব্যৱহাৰ কৰিব নালাগে। কচুৰ পৰা ওলোৱা পানীখিনিতে ভাজি ধুনীয়াকৈ সিজি যায়। মাত্ৰ ভাজিখন আপোনালোকে ঢাকনি লগাই লগাই সিজাব লাগিব। মোৰ এতিয়া ভাজিখন হৈ গ'ল ৰেডি, গেছটো কৰি দিলোঁ বন্ধ। এতিয়া হাজবেণ্ডক ভাত বাঢ়ি দি খাবলৈ দিলোঁ। সি ক'লে বহুত টেষ্টি হোৱা বুলি। তো আপোনালোকেও ভিডিঅ'টো চাই কেনে পালে লাইক আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। বাই বাই।